Namaskar guys, welcome to our YouTube channel Villagers Life. আজি আপোনালোকক মই সিলিং ফেনৰ কেপাচিটৰ কেনেকৈ হলনি কৰে এই বিষয়ে মই সমুকৈ দেখাবলৈ লৈছো এখন সিলিং ফেন আৰু এইখন মই আমাৰ কেপাচিটৰটো ঘূৰণ ক্ষমতা কমি গৈছে আৰু সেইভাবে মই এই কেপাচিটৰটো কিনি আনিছো আৰু ইয়াক মই হলনি কৰিম তাৰ বাবে আপোনালোকে এটা সিম্পল কথা ইয়াতে আপোনালোকে দেখিছে যে কেপাচিটৰ ডালৰ দুডাল কেবল গৈছে আৰু এই কেবল কিডাল এডাল কেবল ইয়াৰ লগত জয়েন হৈছে আৰু এডাল কেবল ইয়াৰ লগত জয়েন হৈছে আৰু এই কেবল দুডাল আপোনালোকে খুলিব খোলাৰ পিছত ঠিক তেনেকে নতুন কেপাচিটৰো ঠিক ইয়াৰ লগত সংযোগ কৰি দিলে হৈ গল ধৰক এতিয়া এটো কেপাচিটৰটো ইয়াৰ ক্ষমতা আছিল আপোনাৰ 2.0 mfd আৰু ইয়াৰ ক্ষমতাটো কোম্পানীৰ ক্ষমতা আছিল আৰু ইয়াৰ ধৰক ক্ষমতাটো প্ৰায় কম আছিল আৰু সেইকাৰণে ইয়াৰ স্পিড তেতিয়াই কম আছিল নতুন আনোতে আৰু এতিয়া পুৰণা হোৱাৰ লগে লগে আৰু কমি গল সেইভাবে মই কেপাচিটৰ এটা কিনি আনিছো কেপাচিটৰটো আপোনাৰ ক্ষমতা হৈছে 3.15 mfd কেপাচিটৰ প্ৰায় ডাঙৰ ফেনত লগাব লাগে এইখনো প্ৰায় ডাঙৰ ফেনে আৰু এইখনত আৰু কেপাচিটৰ লগাব পাৰি 2.5 কেপাচিটৰটো যথেষ্ট ভাল হেতু লগালেও ইয়াৰ ঘূৰণ ক্ষমতা বেছি হয় এতিয়া আপোনালোকক মই এটো আকৌ এনেকে জেগাত লগাই দিব জেগাত লগাই দিয়াৰ পিছত আপোনালোকে এডাল কেবল এই ৰঙা কেবল ডালৰ লগত লগাব ৰঙা কেবল ডালৰ লগত জাস্ট আগৰ যেনেকে থাকে তেনেকে লগাই দিলে হৈ গল বেছি টাইট কৰিব যিমান পাৰে আকৌ এডাল কেবলৰ লগত আপোনাৰ হেউজিয়া কেবল ডাল মই লগাই দিছো আৰু হেউজিয়া কেবল ডালো ঠিক তেনেকে ইয়াত এডাল জাস্ট এনেকে থাকিলেও কথা নাই ইয়াৰ লগত আপোনাৰ কভাৰ আপ কৰি এনেকে থাকিলেও কথা নাই কিন্তু আমি কভাৰ আপ নকৰাৰ হলনি ইয়াত পয়েন্ট আছে পয়েন্টটো এনেকে জাস্ট সমুৱাই দি এনেকে লগাই দিলে হৈ গল এটো এতিয়া নতুন কেপাচিটৰটো আমি সংযোগ কৰিলো এটো সংযোগ কৰাৰ পিছতে আমি এখন ফেনৰ স্পিড আগৰ এই পুৰণা কেপাচিটৰতকৈ যথেষ্ট বাঢ়িব আৰু এটো এটা সমু ভিডিও আছিল আৰু আপোনালোকে এখন ফেনৰ কেপাচিটৰৰ কাম পাৱাৰ কমি যোৱাৰ পিছত লগাবৰ কাৰণে বেলেগ এজন কাম কৰা ইয়াৰ কাম কৰা মানুহক মাতি আনে তাৰ বাবদ পইচা হয়তো 100 টকা 200 টকা লয় কিন্তু এই কামটো সিম্পল কাম এটো কাম আপোনালোকে ঘৰতে কৰিব পাৰে আৰু সেই কাৰণে মই আপোনালোকক এই ভিডিওটো কৰি দেখাইছো যাতে ঘৰতে কৰিব পাৰে ইয়াৰ কোনো দিগদাৰ নাই আপোনালোকে যাতে কামটো কৰিলে পাৰিলে ঘৰৰ মেইন সুইচটো কাটি লব আৰু মেইন সুইচটো কটাৰ পিছতে আপোনালোকে পুৰণা কেপাচিটৰ হলনি কৰি নতুন লগাব পাৰে আৰু ইয়াৰ পিছত আপোনালোকে নিজে ঘৰতে ৰিজাল্টটো চাব পাৰে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰি দিব